নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। আজিৰ প্ৰথমটো খবৰে হৈছে অধিৱেশনৰ মাজতে সংসদত আতংক। গেলেৰীৰ পৰা চেম্বাৰলৈ জাপ দিলে দুই ব্যক্তিয়ে, স্প্ৰে কৰিলে গেছ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সংসদৰ গেলেৰীৰ পৰা কমেও দুজন লোক জঁপিয়াই চেম্বাৰত সোমাইছিলে। আজি 22 বছৰ পূৰ্বে পাকিস্তানী উগ্ৰপন্থীয়ে সংসদত আক্ৰমণ চলাইছিল। সেই বৰ্ষপূৰ্তিৰ দিনাই সংসদ ভৱনৰ নিৰাপত্তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। ইতিমধ্যে এই ঘটনাত দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। প্ৰত্যক্ষদৰ্শী সাংসদৰে দাবী কৰে যে দৰ্শকৰ গেলেৰীৰ পৰা কমেও দুজন লোকে সাংসদসকলৰ পিনে জঁপিয়াই পৰে। ইয়াৰ পিছত অনুপ্ৰৱেশকাৰীয়ে জোতাৰ পৰা কেনটো উলিয়াই স্প্ৰে কৰে। ভিডিঅ'টোত দেখা গৈছে যে সংসদত হালধীয়া ধোঁৱা বিয়পি পৰিছে। এক আচৰিত এটা ডাঙৰ ঘটনা সংঘটিত হৈছে। এই ঘটনা সংঘটিত হোৱাৰ সময়ত লোকসভাৰ কাৰ্যসূচী সংসদ টিভিত পোনপটীয়াকৈ সম্প্ৰচাৰ হৈ আছিলে। সেই মুহূৰ্তৰ ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। দেখা গৈছে যে এজন যুৱকে সাংসদসকলৰ ডেস্কৰ কাষেৰে জঁপিয়াই অধিৱেশন কক্ষৰ মাজভাগ পাইছেহি। কেইবাজনো সাংসদে তেওঁক কৰায়ত্ব কৰিবলৈ চাৰিওফালৰ পৰা ঘেৰি ধৰে। প্ৰথমতে তাত কোনো মাৰ্চাল দেখা পোৱা নগ'ল। পিছত সাংসদসকলে এজন যুৱকক কৰায়ত্ব কৰে। পিছত মাৰ্চালসকলে লোক দুজনক সভাকক্ষৰ পৰা উলিয়াই আনি দিল্লী আৰক্ষীক গতাই দিয়ে। এই কাণ্ডৰ সময়ত অনুপ্ৰৱেশকাৰীয়ে কিছু শ্লোগান দি আছিল। ইফালে আজি সংসদত ভৱনৰ বাহিৰত হালধীয়া গেছ স্প্ৰে বতাহত উৰি থকা দেখা গৈছে। আৰক্ষীয়ে ধৃতসকলক থানালৈ লৈ গৈ জেৰা কৰিছে। ইপিনে এইসকল লোকক কোনে সাংসদ ভৱনত প্ৰৱেশ কৰিবলৈ অনুমতি দিলে আৰু নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি কেনেকৈ গেছ স্প্ৰে কেন লৈ সংসদ ভৱনত প্ৰৱেশ কৰিলে সেই প্ৰশ্ন উত্থাপন হৈছে। সমগ্ৰ ঘটনাৰ সত্যতা মানি লৈছে দিল্লী আৰক্ষীয়ে। ধৃত দুয়োকে পাৰ্লিয়ামেণ্ট ষ্ট্ৰীট আৰক্ষী থানালৈ লৈ যায়। নিৰাপত্তা ভংগ সন্দৰ্ভত প্ৰাথমিক জেৰা চলি আছে। তেওঁলোকক কোনে প্ৰৱেশৰ অনুমতি সুবিধা দিলে তাৰো তদন্ত চলি আছে। অধিৱেশন হলৰ ভিতৰত জঁপিয়াই পৰা লোকসকলৰ আৰু সংসদ ভৱনৰ কোনো কৰ্মীৰ মাজত কোনো সম্পৰ্ক আছে নেকি তাৰ সন্ধান কৰা হৈছে। দিল্লী আৰক্ষীৰ বাহিৰেও একাধিক তদন্তকাৰী সংস্থাই গ্ৰেপ্তাৰ কৰা লোকসকলক জেৰা কৰি থকা বুলি জানিব পৰা গৈছে। ইফালে এই সমগ্ৰ ঘটনাত কোনো সাংসদ আহত বা অসুস্থ হোৱা নাই বুলি জানিব পৰা গৈছে। শেহতীয়া এক খবৰ মতে সংসদত আক্ৰমণকাৰীসকল বিজেপি সাংসদৰ অতিথি। জানিব পৰা মতে অচিনাক্ত ব্যক্তি দুজন মহীশূৰৰ বিজেপিৰ সাংসদ প্ৰতাপ সিনহাৰ অতিথি বুলি জানিব পৰা গৈছে। 2 নম্বৰৰ খবৰটি হৈছে ধৰ্মীয় স্থলত নিষিদ্ধ লাউডস্পীকাৰ। শপত গ্ৰহণৰ পিছতে ছুপাৰ এক্টিভ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱৰ। মুখ্যমন্ত্ৰী মোহন যাদৱে আজি বিধিগত পূজা অৰ্চনাৰ পিছত মুখ্যমন্ত্ৰীৰ কাৰ্যভাৰ গ্ৰহণ কৰে। কাৰ্যভাৰ গ্ৰহণৰ পিছতে তেওঁ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰে। মধ্যপ্ৰদেশত ধৰ্মীয় স্থলত লাউডস্পীকাৰ নিষিদ্ধ। বিগ ডিচিছন অন লাউডস্পীকাৰ্ছ এট ৰিলিজিয়াছ প্লেচেছ। মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ পিছতে ডাঙৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী মোহন যাদৱৰ। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথম নিৰ্দেশনা জাৰি কৰিছে আৰু ধৰ্মীয় স্থানত লাউডস্পীকাৰ নিষিদ্ধ কৰিছে। এই নিৰ্দেশনা অনুসৰি ধৰ্মীয় আৰু ৰাজহুৱা স্থানত লাউডস্পীকাৰ নিষেধ কৰা হৈছে। এই নিৰ্দেশৰ বাবে উচ্চতম ন্যায়ালয়ৰ গাইডলাইনৰ উদ্ধৃতি দিয়া হৈছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী মোহন যাদৱে আজি বিধিগত পূজা অৰ্চনাৰ পিছত মুখ্যমন্ত্ৰীৰ কাৰ্যভাৰ গ্ৰহণ কৰে। কাৰ্যভাৰ গ্ৰহণৰ পিছতে তেওঁ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰে। এই নিৰ্দেশনাৰ জৰিয়তে ৰাজ্যখনৰ লাউডস্পীকাৰ নিষিদ্ধ কৰা হয়। নিৰ্দেশনাত উল্লেখ কৰা হৈছে পোহৰলৈ আহিছে যে বিভিন্ন ধৰ্মীয় স্থলত নিৰ্ধাৰিত ডেচিবলৰ উলংঘন কৰি লাউডস্পীকাৰ ব্যৱহাৰ কৰা হৈ আছে। হুলস্থুলৰ ফলত মানুহৰ কাম কৰাৰ ক্ষমতা আৰাম আৰু টোপনিত ব্যাঘাত জন্মে। হুলস্থুলীয়া পৰিস্থিতিত হাই BP, মানসিক উত্তেজনা, অনিদ্ৰাৰ দৰে প্ৰভাৱ শৰীৰত পোৱা যায়।
ইয়াৰ ফলত কাণৰ অন্তৰ্ভাগতো সমস্যা হয় এইবুলি মুখ্যমন্ত্ৰীয়ে এক্সপ্লেইন কৰিছে। 3 নম্বৰ খবৰটি হৈছে মুখ্য ন্যায়াধীশৰ ক্ষমতা বাঢ়িলে বিজেপিয়ে। এতিয়াৰে পৰা কাৰ্যত চৰকাৰৰ হাতত থাকিব নিৰ্বাচন আয়ুক্ত বাছনি কৰাৰ ক্ষমতা। এতিয়াৰে পৰা নিৰ্বাচন আয়োগৰ আয়ুক্ত বাছনি কৰা কমিটিত নাথাকিব উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ। মুখ্য ন্যায়াধীশৰ পৰিৱৰ্তে এই বাছনি কমিটিত থাকিব প্ৰধানমন্ত্ৰীয়ে নিয়োগ কৰা এজন কেন্দ্ৰীয় মন্ত্ৰী। নিৰ্বাচন আয়ুক্তক নিযুক্তি দিয়াৰ ক্ষমতা কাৰ্যত এতিয়াৰে পৰা চৰকাৰৰ হাতত। চলিত বৰ্ষৰ 10 আগষ্টত ৰাজ্যসভাত মুখ্য নিৰ্বাচন আয়ুক্ত আৰু অন্যান্য নিৰ্বাচন আয়ুক্ত নিযুক্তি সেৱাৰ চৰ্ত আৰু কাৰ্যভাৰৰ চৰ্ত বিধেয়ক উত্থাপন কৰি বিবেচনাৰ বাবে প্ৰেৰণ কৰা হয়। মঙলবাৰে উচ্চ সদনত আইনমন্ত্ৰী অৰ্জুন ৰাম মেঘৱালে বিধেয়কখন দাখিল কৰে। বিধেয়কখন দাখিল কৰাৰ পাছত আইনমন্ত্ৰীগৰাকীয়ে কয় যে মুখ্য নিৰ্বাচন আয়ুক্ত আৰু অন্যান্য নিৰ্বাচন আয়ুক্তৰ নিযুক্তিৰ বাবে পূৰ্বৰ আইনখনত কেইবাটাও সুৰুঙা আছিল। সেই অভাৱ দূৰ কৰিবলৈ নতুন বিধেয়ক অনা হৈছে। এই নতুন বিধেয়ক অনুসৰি মুখ্য নিৰ্বাচন আয়ুক্ত আৰু অন্যান্য নিৰ্বাচন আয়ুক্তক নিযুক্তিৰ বাছনি সমিতিখন এতিয়াৰ পৰা প্ৰধানমন্ত্ৰীয়ে মনোনীত কৰা কেন্দ্ৰীয় মন্ত্ৰী আৰু বিৰোধী দলপতিৰে গঠিত হ'ব। ইয়াৰ পূৰ্বে এই কমিটিত আছিল প্ৰধানমন্ত্ৰী, দেশৰ মুখ্য ন্যায়াধীশ আৰু বিৰোধী দলৰ নেতা। ইয়াৰ উপৰিও আইনমন্ত্ৰীয়ে অনুসন্ধান সমিতি গঠন কৰিব, যিয়ে অনুসন্ধান সমিতিৰ পেনেল আয়ুক্তসকলৰ নাম নিৰ্বাচন কৰিব। আইনমন্ত্ৰীয়ে নিৰ্বাচিত কৰা 3জনীয়া কমিটিয়ে সম্ভাৱ্য নিৰ্বাচনী আয়ুক্তৰ নাম নিৰ্ধাৰণ কৰিব। ইয়াৰ পূৰ্বে কেবিনেট সচিবৰ নেতৃত্বত এই কমিটি গঠন কৰা হৈছিল। 4 নম্বৰ খবৰটি হৈছে অবৈধ বিদেশী সন্দৰ্ভত উচ্চ ন্যায়ালয়ৰ বিশেষ নিৰ্দেশনা। ঘোষিত বিদেশীৰ নাথাকিব মাতৃৰ অধিকাৰ। অবৈধ বিদেশীক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিশেষ নিৰ্দেশনা। বিদেশী ন্যায়াধিকৰণৰ দ্বাৰা বিদেশী ঘোষিত কোনো লোকৰ নাথাকিব কোনো মাতৃৰ অধিকাৰ। পূৰ্বে বিদেশীৰ নামত থকা ভূমি অধিগ্ৰহণ কৰিব লাগিব চৰকাৰে। অবৈধ বিদেশী চিনাক্ত আৰু বিতৰণ প্ৰসংগ বিগত কেইবাটাও দশক ধৰি অসমৰ ৰাজনীতিত চৰ্চাৰ বিষয় হৈ আছে। তাৰ মাজতেই অবৈধ বিদেশীক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে দিছে এক বিশেষ নিৰ্দেশনা। ন্যায়াধীশ অচিন্ত মল্ল বেজবৰুৱা আৰু ৰবীন ফুকনৰ খণ্ড বিচাৰপীঠে এক গোচৰৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা প্ৰদান কৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি বিদেশী ন্যায়াধিকৰণৰ দ্বাৰা বিদেশী ঘোষিত কোনো লোকৰ নাথাকিব কোনো মাতৃৰ অধিকাৰ। পূৰ্বে বিদেশীৰ নামত থকা ভূমি অধিগ্ৰহণ কৰিব লাগিব চৰকাৰে। 2 নম্বৰতে কৈছে খাদ্য সুৰক্ষাৰ হিতাধিকাৰী আঁচনিৰ পৰা নাম কৰ্তন কৰিব লাগিব চৰকাৰে। 3 নম্বৰতে কৈছে জীৱন জীৱিকাৰ বাবে ৱৰ্ক পাৰ্মিট প্ৰদান কৰিব লাগিব। 4 নম্বৰতে কৈছে শিক্ষা আৰু স্বাস্থ্যৰ অধিকাৰ সুনিশ্চিত কৰিব লাগিব চৰকাৰে। 5 নম্বৰতে কৈছে বিদেশী ঘোষিত লোকসকলৰ বাবে এগৰাকী নডেল অফিচাৰ নিয়োগ কৰিব লাগিব। নিৰ্দেশনাটোত চৰকাৰক এজন নডেল বিষয়া নিযুক্তি দিবলৈ কোৱা হৈছে। এই বিষয়াজনে ঘোষিত বিদেশীৰ সকলো নথিপত্ৰ যেনে তেওঁৰ মাতৃৰ নথিপত্ৰ, ভোটাৰ পৰিচয় পত্ৰ জমা ল'ব, যাতে তেওঁলোকৰ নাম কৰ্তন কৰি মাটি অধিগ্ৰহণ কৰি চৰকাৰে উভতাই লয়। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে উচ্চতম ন্যায়ালয়ত দিয়া শপতনামা অনুসৰি 1964 চনৰ পৰা অসমত 32,281 জন বিদেশী চিনাক্ত কৰিছে ন্যায়ালয়ে। আনহাতে এতিয়ালৈ বিদেশী ন্যায়াধিকৰণত 3,04,964টা গোচৰ নিষ্পত্তি কৰা হৈছে। এতিয়াও 97,714টা নাগৰিকত্বৰ গোচৰ ন্যায়ালয়ৰ বিবেচনাধীন হৈ আছে। কুদ্দুছ আলী নামৰ বিদেশী ন্যায়াধিকৰণৰ দ্বাৰা ইতিমধ্যে বিদেশী ঘোষিত এজন অবৈধ বিদেশীয়ে ন্যায়াধিকৰণৰ ৰায়ক প্ৰত্যাহ্বান জনাই কাষ চাপিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ত। 1971 চনৰ পাছত অসমত প্ৰৱেশ কৰা বিদেশী বুলি ঘোষণা কৰা ন্যায়াধিকৰণৰ কেইবাটাও মতামতক প্ৰত্যাহ্বান জনাই কেইবাখনো আবেদন দাখিল কৰা হৈছিল। তাৰ ভিতৰত আছিল কুদ্দুছ আলীৰ আবেদনখনো। তাৰে শুনানি হয় বুধবাৰে। 5 নম্বৰ খবৰটি হৈছে হিন্দু ধৰ্মৰ পৰিচয় হ'ব পাৰে, কিন্তু হিন্দু এটা জাতিৰ পৰিচয় নহয়।
বুদ্ধিজীৱী ডক্টৰ হীৰেন গোহাঁইৰ মন্তব্য। সকলো নাগৰিকৰ সমান অধিকাৰ আছে। ভাৰতৰ নাগৰিকত্বত ক'তো ধৰ্মৰ ওপৰত গুৰুত্ব দিয়া নাই, কিন্তু কা আইনৰ যোগেদি পিছ দুৱাৰেদি এনেকুৱা ধাৰণা আনিব বিচাৰিছে চৰকাৰে। এনে কাৰ্যই নাগৰিকত্বৰ বুনিয়াদী ধাৰণাক আঘাত কৰিব। সোমবাৰে এই মন্তব্য প্ৰকাশ কৰে বিশিষ্ট বুদ্ধিজীৱী তথা কা বিৰোধী সমন্বয় সমিতি অসমৰ সভাপতি ডক্টৰ হীৰেন গোহাঁই। মঙলবাৰে কা বিৰোধী সমন্বয় সমিতি অসমৰ উদ্যোগত শিক্ষক ভৱনত আয়োজিত কা আন্দোলনৰ পঞ্চ শ্বহীদৰ স্মৃতি চাৰণ সভাত উপস্থিত থাকি হীৰেন গোহাঁইয়ে লগতে কয় যে আমি হৈছোঁ জনগণৰ প্ৰতিনিধি। আমি কোনো বিশেষ ৰাজনৈতিক দলৰ প্ৰতিনিধি নহয়। বিৰোধী ঐক্য অবিহনে চক্ৰান্তকাৰী দলটোক পৰাস্ত কৰাটো অসম্ভৱ। মই এতিয়াও আহ্বান জনাইছোঁ যে বিৰোধী ঐক্য অক্ষুণ্ণ থাকিব লাগিব। হাতত বেছি সময় নাই। আলোচনাৰ মাজেৰে সকলো বিৰোধী ঐক্যই সকলো ঠিক কৰিব লাগে। হীৰেন গোহাঁই বিভিন্ন দল সংগঠন সকলোকে লগ লাগি যোৱা বছৰৰ বিশ্বাসঘাতকতা মনত ৰাখি কা আন্দোলন সুকলমে আগবঢ়াই নিবলৈ আহ্বান জনায়। তেওঁ চৰকাৰক সমালোচনা কৰি কয় যে বিভ্ৰান্তি, ফাঁকি, ঠগবাজৰ নিকৃষ্ট উদাহৰণ শাসকীয় দল আৰু চৰকাৰ। নিৰ্বাচন আহিলেই বিজেপি চৰকাৰে কাৰ কথা আনে, এই আইন কেতিয়াও মানি লোৱা নহ'ব, এইবুলি মন্তব্য কৰিছে বুদ্ধিজীৱী ডক্টৰ হীৰেন গোহাঁই। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও